নমস্কাৰ বায়োস্কোপৰ এটা নতুন খণ্ডলৈ মই সংহতি আপোনালোকক স্বাগতম জনাইছো 60ৰ দশকত এখন বিনোদনধৰ্মী ছবিয়ে অসমীয়া চলচ্চিত্ৰ জগতলৈ পৰিৱৰ্তনৰ এক জোৱাৰ আনিছিল কাহিনীৰ উপস্থাপন সংগীত কলাকৌশল প্ৰতিটো ক্ষেত্ৰতে দৰ্শকক নতুন ৰুচি দিয়া ছবিখনৰ অধিকাংশ কলাকৌশলী আছিল নৱাগত অসমীয়া চলচ্চিত্ৰৰ মাইলৰ খুঁটি বুলি বিবেচিত এই ছবিখনে অসমীয়া দৰ্শকৰ সৰ্বকালৰ এখন প্ৰিয় ছবি ডক্টৰ বেজবৰুৱা পৰিচালনা কৰিছিল ব্ৰজেন বৰুৱাই জনপ্ৰিয় হলেও কিন্তু এই ছবিখনৰ সংৰক্ষণৰ অভাৱতে বৰ্তমানৰ প্ৰজন্মৰ বহুতেই চলচ্চিত্ৰখনি উপভোগ কৰাৰ সুবিধাও পোৱা নাই বিপুল জনপ্ৰিয়তা আৰু সাফল্যৰ প্ৰতি লক্ষ্য ৰাখি ডক্টৰ বেজবৰুৱা ছবিখনৰ নিৰ্মাণ কাহিনীৰে বায়োস্কোপৰ দুটি খণ্ড আমি সজাবলৈ লৈছোঁ আহক চাওঁ আজিৰ প্ৰথম খণ্ডটি ৰূপালী পৰ্দাত বিনোদনৰ এক নতুন যুগৰ আৰম্ভণি সাসপেন্স থ্রিলার ট্রেজেডি রোমাঞ্চর মিশ্রিত রুচিরে সেলুলয়েডত এক সফল সোণালী যাত্রা ছবি জগতৰ এক মহিরূহর সাদ জিরাই লৈ বাঢ়ি আহিব খোজা বহু নবীন চলচ্চিত্র প্রতিভার স্ফুরণ ঘটা অসমীয় চলচ্চিত্র জগতৰ জেনে কিংবদন্তি ছবি ডক্টর বেজবৰুৱা 60ৰ দশকৰ শেষৰ ভাগত নির্মাণ হোৱা এই ছবিখনক লৈ অজস্র কথা চলচ্চিত্র প্রেমী প্রতিজন অসমীয়ায় ৰূপকথাৰ দৰে ওঠত আওৰাই লৈ ফুৰে এনে এখন চলচ্চিত্ৰ যিয়ে কেৱল দৰ্শকক মনোৰঞ্জন দান কৰি ব্যৱসায় উপাৰ্জন কৰাতেই ক্ষান্ত থকা নাছিল বৰং বনস্পতিৰ দৰে অসমীয়া মানুহৰ আশা আৰু সম্ভাৱনাৰ শাখা প্ৰশাখাক প্ৰসাৰিত কৰিছিল ব্যাপ্তি দিছিল উত্তৰকালৰ পুৰুষৰ চিন্তা চেতনাক ছবি নিৰ্মাণৰ ক্ষেত্ৰত সব্যসাচী এই ব্যক্তিগৰাকীয়ে হ'ল বৰুৱা পৰিয়ালৰ সুযোগ্য সন্তান ব্ৰজেন বৰুৱা ছবিৰ সংগীত পৰিচালনা কণ্ঠদান আৰু কাৰিকৰী প্ৰতিটো দিশতে অগাধ দখল থকা পৰিচালকজনৰ 1963 চনত মুক্তিপ্ৰাপ্ত ইটো সিটো বহুতো নামৰ হাস্যমধুৰ ছবিখনৰ সফলতাৰ পাছত দ্বিতীয় পদক্ষেপটো আছিল ডক্টৰ বেজবৰুৱা যিখন ছবিয়ে অসমীয়া চলচ্চিত্ৰ সম্পৰ্কে মানুহৰ ধ্যান ধাৰণা আশা আকাংক্ষাৰ ছবিখনে সলনি কৰি দিলে অৱশ্যে অসমৰ চলচ্চিত্ৰ প্ৰেমী প্ৰতিজন ব্যক্তিয়েই যিখন ছবিৰ গীত শুনি শৈশৱ কৈশোৰ যৌৱনৰ অধিকাংশ নষ্টালজিক সময় অতিবাহিত কৰে আজিও সেই ছবিখন আন বহু অসমীয়া ছবিৰ দৰে জহী খহি যোৱাৰ উপক্ৰম হৈছিল কিন্তু অসমৰ বাবে এই সম্পদ ৰক্ষা কৰিলে এজন অসমীয়াৰ লগতে এজন বংগৰ সন্তানে স্কুলীয়া জীৱনতে আমাৰ ডক্টৰ বেজবৰুৱাই অসমত ছবি জগতত খলকনি লগাইছিল সেই সময়ত আমি এইখন ছবি চাই বিভোৰ হৈ পৰিছিলোঁ যেতিয়া আমাৰ বয়স বাঢ়ি আহিল তেতিয়া দেখিলোঁ ডক্টৰ বেজবৰুৱা চিনেমাখন ক'তোৱেই নাই হঠাৎ মোৰ মনত খেলাল যে এই চিনেমাখন আমি ক'ৰবাত উদ্ধাৰ কৰিব পাৰোঁ নেকি অনেক প্ৰচেষ্টা কৰা হ'ল প্ৰায় দুবছৰৰ ব্যক্তিগত প্ৰচেষ্টা কলিকতাৰ বিখ্যাত অভিনেতা সৌমিত্ৰ চেটাৰ্জীক আকৌ অনুৰোধ কৰিলোঁ তেখেতেও বহুত সহায় কৰিলে তাৰপিছতো চিনেমাখন নোলাই বিচাৰি নাপালোঁ তাৰ যিটো প্ৰিণ্ট আছিলে প্ৰিণ্টটো বেয়া হৈ গৈছে আধা আছে তেনে অৱস্থাত সেই সময়তে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সচিব তেতিয়াৰ সচিব গৌতম শৰ্মাই মোক সহযোগিতা আগবঢ়ালে আৰু দুবছৰৰ অক্লান্ত পৰিশ্ৰমৰ ফলত এই চিনেমাখন উদ্ধাৰ কৰিবলৈ সম্ভৱ হ'ল আৰু তেতিয়া এই চিনেমাখন লৈ এটা অনুষ্ঠান পাতিলোঁ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত শ্ৰীযুত ৰমেন বৰুৱা শ্ৰীযুত দীপেন বৰুৱা আদিক লৈ এটা সফল অনুষ্ঠানেৰে এই চিনেমাখন প্ৰদৰ্শন কৰা হ'ল আৰু তাৰ এটা DVD টেপ আৰু এটা DVD দুটা কৰি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আৰ্কাইভত দিয়া হ'ল মই সদা সঁচাই গৌৰৱান্বিত যে এনে এখন চিনেমা যিখন অসমীয়া জাতিৰ বাবে আমঠুস্বৰূপ সেই চিনেমাখন মই উদ্ধাৰ কৰিবলৈ সম্ভৱ হ'ল মোৰ দ্বাৰা অৱশ্যে তাৰ কাৰণে স্বীকাৰ কৰিব লাগিব যে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ অৱদান অতুলনীয় বহু সংঘাতৰ পাছত অসমীয়াৰ হাতলৈ ঘূৰি অহা এই ছবিখন বৰ্তমানৰ দৃষ্টিৰে মূল্যায়ন কৰিলে হয়তো ছবিখনৰ প্ৰকৃত সৌন্দৰ্য অনুধাৱন কৰিব নোৱাৰিব 5টা দশক আগলৈ ঘূৰি চালেহে অনুভৱ কৰিব পাৰিব পৰিচালকজনৰ নিষ্ঠাই দিয়া এই আশ্চৰ্য সুন্দৰ সাফল্যৰ কথা অনুভৱ কৰিব এনে এজন নিষ্ঠাৱান পৰিচালকৰ শূন্যতা যাক আজিও অন্তৰেৰে প্ৰকাশ কৰে উত্তৰকালৰ বহুজনে আমাৰ দুৰ্ভাগ্য বৰ কম বয়সত ব্ৰজেন্দ্ৰ ঢুকাই থাকিল ব্ৰজেন্দ্ৰ এনেকুৱা এজন মানুহ আছিল বলছবি এখন নিৰ্মাণৰ ক্ষেত্ৰত সম্পূৰ্ণ জ্ঞান থকা অসমীয়া পৰিচালক আছিল ব্ৰজেন বৰুৱা প্ৰত্যেকটো দিশতে তেওঁৰ জ্ঞান আছিল আনকি লেবৰেটৰীৰ বিষয়ে তেখেতৰ জ্ঞান আছিল লেবৰেটৰী
Actually, sir, এখন আপনার গাড়ি নয় নি হুম হুম কিন্তু কি ব্যাপার আপনার নাম তো মিস্টার ললিত দ্বারা মই মাত্র ডিগবয়ে আইছি মিস্টার দ্বারা আমি পুলিশ ডিপার্টমেন্ট থেকে ইনফরমেশন পাইছো সম্ভব আপনার গাড়ি ডিগবয়ে তিনচুকার মাছ বাটত এজন মানুষ উঠিছে আর ডিব্রুগড় পর আগতে কোনবাখিনি নামি গৈছে হয় নি হুম হুম উঠিছিল কিন্তু মানুষ তো এজন নয় দুজন দুজন হয় দুজন আছে কিন্তু জাস্ট মেলি প্রকৃতার্থত বহুতৰে দৃষ্টিত এক আজব কাণ্ড অথবা দুঃসাহস কৰিবলৈ সাজু হৈছিল ব্ৰজেন বৰুৱাই কিন্তু শেষত যে সাহসেই জয়ী হয় সেয়া সময়ে প্ৰমাণিত কৰিলে প্ৰতিজন অসমবাসীৰ বুকু গৰ্বত উফন্দি উঠিব পৰাকৈ সুখৰ কথাটো হ'ল এই ছবিখনে ভাৰতবৰ্ষৰ প্ৰথম চলচ্চিত্ৰ য'ত ষ্টুডিঅ'ৰ কৃত্ৰিম দৃশ্যপটৰ সহায় নোলোৱাকৈ অন্তৰ্দৃশ্য আৰু বহিৰ্দৃশ্যৰ নিজস্ব শব্দধাৰণ পদ্ধতিৰে নিৰ্মাণ কৰিবলৈ লৈছিল এজন অসমীয়াই প্ৰায় সংখ্যক নৱাগত কলাকুশলী অভিনয় শিল্পী আৰু নতুন কৌশলেৰে কঁকালত টঙালী বান্ধি সাজু হোৱা এই পৰিচালকজনৰ কান্ধত সহায়ৰ হাত ৰাখি প্ৰযোজনাৰ দায়িত্ব গ্ৰহণ কৰিলে ডিব্ৰুগড়ৰ ৰংঘৰ চিনে প্ৰডাকশ্যনে ছবিৰ অন্তৰ্ভাগৰ দৃশ্যগ্ৰহণৰ কাৰণেও নিৰ্বাচিত কৰা হ'ল ডিব্ৰুগড়ৰ ৰংঘৰ প্ৰডাকশ্যনৰ স্বত্বাধিকাৰী এই বিখ্যাত বৰুৱা পৰিয়ালৰ Good heaven, he resembles me, Inspector. Mor dari aru suli kini suti koi kati dile. Manujanor sehara hubohu mor logot mili jabo na hoyne, Inspector. Ei dokaijon urohe Dr. Bezbarua na hoto. Ki je koy apuni doctor? Brajendra jetia Dibrugarhle gol, goi Brajendra kotha patile Rangghar Cine Production. Tangol logot tanglok khub sakhetio. Bahut sabagisa ase Dibrugarh ancholot tanglokor nijor. বৰুৱা ফেমিলি গতিকে তেখেতসকলে প্ৰথম হেৰি কৰিছিল প্ৰথম মনোমতি ছবি কৰিছিল কিন্তু কিবা প্ৰকাৰে কিবা যোগাযোগ হৈ বজেন্দা গৈ তেওঁলোককে পালে মানে প্ৰডিউচাৰ হিচাপে এই তেখেতসকলৰ লগত আকৌ সেই পৰিয়ালটোৰ লগত বিজুৰ অলপ সম্পৰ্কে মানে অলপ হেৰি আছিল এনেকৈ বিজু জড়িত হৈ গ'ল বজেন্দাৰ লগত তে বজন বৰুৱাই বিজু এনেকৈ বিজুৰ লগতো আলোচনা কৰে যে লোকেলি মই তেতিয়াই তেওঁ বজেন্দাই বিজুক কৈছিল যে মই এই ছবিখন মই ষ্টুডিঅ' ফ্ল'ৰত নকৰোঁ মই কমপ্লিট ৰিয়েল লোকেশ্যনৰ ওপৰত কৰিম আৰু মই সম্পূৰ্ণ অসমীয়া টেকনিচিয়ানেৰে কৰিম তাৰ আগলৈকে আমাৰ বহুত ক্ষেত্ৰতে বঙালী টেকনিচিয়ান আছিল ছবি অসমীয়া ছবি সাধাৰণতে কেমেৰামেন লাইটমেন মেকআপ মেন এইবিলাক বেংগলৰ পৰা হৈছিল কিন্তু ব্ৰজেন্দাৰ ধাৰণা ক'লে কি যে মই অসমৰ ল'ৰাদি কৰিম চব অসমৰ তেতিয়া বিজয়ে ক'লে যে আমাৰ ইমান আছে জানো তেনেকুৱা বোলে নহয় ক'ৰবাত ক'ৰবাত কোনোবাই কোনোবাই এচিষ্ট কৰিছিল কাৰোবাৰ লগত মই তেনেকুৱাটোক ইণ্ডিপেণ্ডেণ্টলি কাম কৰিবলৈ দায়িত্ব দিম আৰু কিছু মই নিজ হাতে শিকাই ল'ম তেওঁ নতুন মানুহ বিচাৰিছে তে বিজুৱে মোৰ কথা ক'লে যে তেতিয়া আমি জয়শ্ৰী সংঘ বুলি এটা সংঘ আছিল ডিব্ৰুগড়ৰ জয়শ্ৰী সংঘৰ যিকেইখন নাটকত মই অংশ লৈছিলোঁ সেইকেইটা নাটকৰ মই ছেটৰ ডিজাইন কৰিছিলোঁ আৰু মই বেনাৰ পোষ্টাৰবোৰ মই নিজে লিখিছিলোঁ গতিকে বিজুৰ এটা ধাৰণা হ'ল নেকি মই পাৰিম বুলি বা মোক উঠাবৰ কাৰণেই হওক বা মোক সুবিধা এটা দিবৰ কাৰণে বিজুৱে বজেন্দাক মোৰ বিষয়ে ক'লে বজেন্দা এখন হোটেলত আছিলে তাতে এদিন বিজুৱে মোক বজেন্দাৰ ৰুমলৈ লৈ গ'ল হোটেলৰ ৰুমলৈ কথা পাতিলোঁ তেওঁ মই বোলছবিৰ বিষয়ে মোক কিবাকিবি সুধিলে মই ক'লোঁ মোৰ কোনো অভিজ্ঞতা নাই কিন্তু মোৰ ইণ্টাৰেষ্ট আছে মোৰ কিন্তু জ্ঞান নাই তেতিয়া বজেন্দাই কৈছে যে ইণ্টাৰেষ্ট যদি আছে তুমি পাৰিবা গতিকে তোমাৰ হতে মই ছেট ডিজাইন তোমাৰ আৰ্ট ডাইৰেক্টৰ তুমি হ'বা মোৰ অসমীয়া চলচ্চিত্ৰ উদ্যোগক বাণিজ্যিকভাৱে সমৃদ্ধ কৰা এখন অতি সফল ছবি ডক্টৰ বেজবৰুৱা আজিৰ বায়স্কোপত আমি আপোনালোকলৈ লৈ আহিছোঁ ব্ৰজেন বৰুৱা পৰিচালিত এই ছবিখনৰ নিৰ্মাণ যাত্ৰাৰ প্ৰথম অংশ পুনৰ যাম ছবিখনৰ মাজলৈ খন্তেক বিৰতিৰ পাছতেই